হয় মাজত মাত্ৰ আৰু আঠচল্লিছ ঘণ্টা সময় বাকী আছে আৰু তাৰপিছতে খোল খাব যোৰহাট লোকসভা সমষ্টিৰ প্ৰাৰ্থীসকলৰো ভাগ্য যোৰহাট লোকসভা সমষ্টিত মোঠ চাৰিগৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিলে তাৰে এগৰাকী হৈছে নিৰ্দলীয় প্ৰাৰ্থী আৰু ইয়াৰ ভিতৰত কিন্তু আটাইতকৈ দেশজুৰি চৰ্চিত হৈ আছে দুগৰাকী প্ৰাৰ্থীক লৈ তেওঁলোক হৈছে বিশেষকৈ গৌৰৱ গগৈ হেভিৱেট প্ৰাৰ্থী আৰু আনহাতে বিজেপি দলৰ প্ৰাৰ্থী তপন কুমাৰ গগৈ মূল যুঁজখন ইতিমধ্যেই নিশ্চিত হৈছে যে তপন কুমাৰ গগৈ আৰু কংগ্ৰেছ তথা বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী গৌৰৱ গগৈৰ মাজতে মূল যুঁজ হৈছিলে আৰু সেই যুঁজখনত আচলতে কোন উত্তীৰ্ণ হৈছে সেয়া আচলতে নিৰ্ণয় হ'ব খোল খাব ভাগ্যৰ দুৱাৰ অহা চাৰি জুনত এই ই ভি এমত ইতিমধ্যে বন্দী হৈ আছিলে তেওঁলোকৰ ভাগ্য আৰু চাৰি জুনত ভোটগণনা হ'ব আৰু তাকে লৈ বৰ্তমান সকলোৰে উৎকণ্ঠাৰে বাট চাই ৰৈছে জল্পনা কল্পনা কৰিছে সকলোৱে মোৰ কাষত আছে বিধায়ক ভাস্কৰ বৰুৱা কংগ্ৰেছী বিধায়ক ভাস্কৰ বৰুৱা তেওঁ উৎকণ্ঠিত হৈ আছে আমিও জানিব বিচাৰিম ইতিমধ্যেই ৰাইজে ভোটদান কৰিলে নিশ্চিতভাৱে আচলতে নিশ্চিত কৰিলে কাক জয়ী কৰাব কিন্তু ই ভি এম খোল খাব চাৰি জুনত সময় সমাগত কি ভাবিছে নাই মোৰ এইটোৱে ভাল লাগিছে যে আমাৰ এটা খুব সুন্দৰ গণতন্ত্ৰ আমাৰ ৰাজ্যখন আমাৰ ভাৰতবৰ্ষ আৰু খুব এটা সুন্দৰ ইলেকশ্যন আমাৰ হৈ গ'ল বিশেষকৈ আমাৰ যোৰহাট সমষ্টিত এটা খুব ভাল ইলেকশ্যন হৈ গ'ল আমি সকলোৱে আমাৰ শাসকীয় দল তথা বিৰোধী চবেই আমি উপভোগ কৰিলোঁ ইলেকশ্যনটো আৰু খুব এটা ভালকৈ ইলেকশ্যনটো পাৰ হ'ল এতিয়া কথা হৈছে প্ৰত্যেকেই দাবী কৰিব যে নিজৰ নিজৰ দলৰ প্ৰাৰ্থীক জিকাৰ ক্ষেত্ৰত যে আমি জিকিম মই ক'ম আমি জিকিম কিন্তু মই যিটো মোৰ চমু যিটো মোৰ ৰাজনৈতিক মই পথাৰখনত যিখিনি মই সময় মই দিছোঁ এই এই সময়খিনি কিন্তু এটা কথা মই উপলব্ধি কৰিলোঁ যে বিগত দহটা বছৰত আমাৰ বৰ্তমানৰ যে শাসকীয় দলটোৰ পৰা কিন্তু ৰাইজে অকণমান আঁতৰি আহি এটা পৰিৱৰ্তন বিচাৰিছে এইটো এটা ডাঙৰ কথা আগতে এই কথাটো নাছিলে একপক্ষীয়ভাৱে যাৰ ওচৰলৈকে যাওক সদায় তেওঁলোকে শাসকীয় দলটোৰ পক্ষে সমৰ্থন তেওঁলোকে আগবঢ়াইছিলে এইবাৰ কিন্তু ঘূৰি ঘূৰি দেখা গ'ল যে পৰিৱৰ্তন এটা বিচাৰিছে আৰু গণতন্ত্ৰত মই ভাবোঁ এইটো এটা শুভ লক্ষ শুভ লক্ষণ কাৰণ দেশখন হৈছে ৰাইজৰ গতিকে ৰাইজে কাকো কেতিয়াও পাৰ্মানেণ্ট মালিক বনাব নোৱাৰে কাকো কেতিয়াও পাৰমানেণ্টলি শাসন কেতিয়াও দিব কেতিয়াও দিব নোৱাৰে গতিকে ৰাইজে এইবাৰ বিচাৰৰ কাঠগড়াত উঠাইছে আৰু তেওঁলোকে পৰিৱৰ্তনৰ যিটো ঢৌ তেওঁলোকে বিচাৰিছে এই পৰিৱৰ্তনৰ ঢৌলৈ চালে দেখা যায় যে আমাৰ জাতীয় কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী গৌৰৱ গগৈ ডাঙৰীয়া এটা ভাল ভোটৰ ব্যৱধানত তেখেত জয়ী হ'ব বুলি মই আশা ৰাখিছোঁ সমষ্টিবিলাক ঘূৰিছে মই আচলতে টিভুৰ টিভিৰ সন্মুখত মই ক'ব খোজা নাই সংখ্যাটো কিন্তু আজি যাকে আপোনালোকে সোধক সকলোৱে কয় যে আমি গৌৰৱ গগৈক ভোট দিছোঁ আমি কোনো দল চাই ভোট দিয়া নাই আমি গৌৰৱ গগৈক মানুহ হিচাপে আমি ভোট দিছোঁ কাৰণ বহু বিৰোধীৰ মানুহে গৌৰৱ গগৈক ভোট দিছে বহুতে মোক কৈছে যে মোৰ ঘৰৰ মানুহ আমি কোনোদিন আমি কেতিয়াও আমি কংগ্ৰেছক ভোট দিয়া নাই এইবাৰ কিন্তু গাড়ী দি পঠাইছোঁ মোৰ ছ মোৰ পৰিবাৰ লগাই মোৰ ছটা মোৰ ল'ৰা ছোৱালী পৰিবাৰ মিলাই ছটা ভোট আমি গৌ গগৈক দিবলৈ গৈছোঁ এনেকৈ ধৰণে বহুত তেনেকুৱা ধৰণৰ ইন ইনষ্টেণ্টছ আছে গতিকে চবেই যেতিয়া কৈছে মই আশা ৰাখিছোঁ যে চাৰি জুনত এই যিখিনি কথা আমি কাণেৰে শুনিলোঁ বা প্ৰত্যক্ষ কৰিছোঁ মানুহে কোৱা এইখিনি ভোটলৈ ৰূপান্তৰিত হ'ব আৰু বিপুল ভোটত গৌৰৱ গগৈ ডাঙৰীয়া জয় হ'ল যোৰহাট লোকসভা সমষ্টিত কিন্তু ভোটদানৰ হাৰ যথেষ্ট ভাল আছিলে বাকী সমষ্টিবিলাকতকৈ এই ভোটৰ যি হাৰ যথেষ্ট ভাল আছিলে কোনফালে সাধাৰণতে দেখা যায় যেতিয়া আমি যিটো দেখি আহিছোঁ যে ভোটৰ যেতিয়া পাৰ্চেণ্টেজটো বাঢ়ে তেতিয়া শাসকীয় দলটোৰ বিপক্ষে ভোটখিনি যোৱা দেখা যায় আৰু গোটেই সমগ্ৰ অসমত যদি আপুনি চাই ভাৰতীয় ভাৰতৰ প্ৰেক্ষাপটতকৈ অসমত কিন্তু ভোটদানৰ হাৰটো যথেষ্ট এইবাৰ ভাল আৰু এইটো এটা শুভ লক্ষণ কিন্তু শাসকীয় দলে কৈ আছে বিজেপি অগপ মিত্ৰজোঁটে কৈ আছে অসমৰ চৈধ্যখন আসনৰ ভিতৰত বাৰখন তেওঁলোকে নিশ্চিতভাৱে লাভ কৰিবই তেওঁলোকে কৈছে তেওঁলোকৰ সমীক্ষাই সেইটো কৈছে আৰু কোনো মুখ খুলি আচলতে সকলোৱে যে কৈ আছে যে এইবাৰ খুব এটা নীৰৱ এটা এটা নীৰৱ ইলেকশ্যন হৈছে কোনো কোনো কথা মুখ খুলি কোৱা নাই আৰু বহুতে ক'ব খোজে যে আণ্ডাৰ কাৰেণ্ট হৈছে কিবা হৈছে গতিকে কোনেও কাক কোনে কাক ভোট দিছে চাৰি তাৰিখেহে আচলতে ওলাব সেইটোতো আমি গম পাইছে চাৰি তাৰিখে নিশ্চিত ফলাফল ওলাব কিন্তু তথাপিতো কিমানখন আসন অসমত চৈধ্যখন আসনৰ কিমানখনত এনেই আমি যদি আপোনালোকে যদি চাবলৈ যায় মই ইতিমধ্যে মই টিভিটো কৈছোঁ যে আমাৰ ডিব্ৰুগড় যোৰহাট নগাঁও ধুবুৰী কৰিমগঞ্জ এই গোটেই আমি যদি চাওঁ গুৱাহাটী এইবিলাকৰ যথেষ্ট সম্ভাৱনা কিন্তু আছে উন্নয়নৰ হকে ভোট দিয়া বুলি আচলতে ইতিমধ্যে প্ৰচাৰ চলাইছে আৰু বিজেপিয়ে কৈ আছে যে উন্নয়নৰ হকে ভোট দিছে নাই উন্নয়নটো এটা অৱধাৰিত এটা এটা প্ৰচেছ আপোনালোকে সকলোৱে জানে যে তৰুণ গগৈ ছাৰে যেতিয়া দুহেজাৰ চনত শাসনভাৰ লৈছিলে তেতিয়া অসমৰ অৱস্থা কি আছিলে মানে গোটেই ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যনটোৰ পৰা আৰম্ভ কৰি ৰাস্তা পদূলিত এটা আমূল পৰিৱৰ্তন তৰুণ গগৈ ছাৰে গৈ থৈ গ'ল কিন্তু এতিয়া উন্নয়ন মই নোহোৱা বুলি নকওঁ কিন্তু এটা কথা আপোনালোকে মনত ৰাখিব যে এতিয়া ৰাস্তা পদূলিৰ পৰা আৰম্ভ কৰি বহুত ক্ষেত্ৰত উন্নয়ন নেদেখা ঠাইও কিন্তু বহুত আছে বিশেষকৈ মই বিধানসভাত সদায় কৈছোঁ যে আমাক উন্নত গাঁও লাগে গাঁৱৰ গাঁওবাসীয়ে কিন্তু উন্নয়নৰ পৰা এতিয়া বহুতো এতিয়াও বহুতো তেওঁলোকে উন্নয়নৰ মুখ দেখিবলৈ বাকী আছে এই কথাটো মই বিধানসভাত কৈছোঁ যে আমাক গাঁওবিলাকৰ উন্নয়ন আমাক লাগে চাৰি তাৰিখে ফলাফল ওলাব কিন্তু তাৰপিছতে পুনৰ জল্পনা কল্পনা চলিব বিধানসভা দুহেজাৰ ছাব্বিছৰ বিধানসভাক লৈ আহিব কিন্তু লোকসভা নিৰ্বাচনৰ পিছতে অখিল গগৈ বিধায়ক অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈ কৈ আছে যে তেওঁলোকে এটা এটা দল কৰিব এটা আচলতে আঞ্চলিক দল গঢ়িব এই সন্দৰ্ভত কি ক'ব সেইটো তেওঁলোকৰ তেওঁলোকে কৈছে মই নিজে অৱশ্যে মই কথা পতা নাই টিভিটো মই দেখিছোঁ আৰু এইটো কথা ঠিক যে যোৰহাটৰ প্ৰাৰ্থীজন আমাৰ কংগ্ৰেছৰ প্ৰাৰ্থীজন জিকাৰ লগে লগে দুহেজাৰ ছাব্বিছৰ কিন্তু গোটেই গেটখন কিন্তু এইটো খোল খাব সেইটো একেবাৰে নিশ্চিত আৰু ৰাইজে অধীৰ আগ্ৰহেৰে বাট চাই আছে যোৰহাটৰ এই ৰিজাল্টটোৰ কাৰণে যদিহে গৌৰৱ গগৈ জয়ী হয় তেওঁ পৰৱৰ্তী পৰ্যায়ত ছাব্বিছৰ বাবে মুখ্যমন্ত্ৰী প্ৰাৰ্থিত্ব হিচাপে প্ৰক্ষেপ কৰিব লাগিব সেই কথাটো আচলতে মই কেতিয়াও ক'ব নোৱাৰোঁ কাৰণ এইটো আমাৰ এটা দলীয় সিদ্ধান্ত হ'ব আমাৰ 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 হাইকমাণ্ড আছে গৌৰৱ গগৈ আমাৰ এগৰাকী খুব ভাল আমাৰ তেখে তেখেতে আমাৰ নেতা কংগ্ৰেছৰ যথেষ্ট আস্থা আস্থা থকা আস্থা ভাজন এগৰাকী তেওঁৰ নেতা আৰু পৰৱৰ্তী আমাৰ গভৰ্ণমেণ্ট যদি হয় ইণ্ডিয়া এলায়েঞ্চৰ গৌৰৱ গগৈ এটা খুব ভাল পদবীত তেখেতে দায়িত্ব ল'বলৈ পাব এয়া আছিলে বিধায়ক ভাস্কৰ বৰুৱাৰ ভাষ্য এয়া যিয়েই নহওক আমি যিয়েই নকওঁ কিন্তু অহা চাৰি জুনত নি ফলাফল ওলাব আৰু তেতিয়াই আচলতে কোনে শেষ হাঁহি মাৰিব নিশ্চিত হ'ব কিন্তু এই মুহূৰ্তত ক'ব লাগিব যে জনপ্ৰতিনিধিসকলেই হওক বা সাধাৰণ ভোটাৰ ৰাইজেই হওক সকলোৱে উৎকণ্ঠাৰে অধীৰ অপেক্ষাৰে বাট চাই আছে অহা চাৰি জুন জুনৰ বাবে